নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰঞ্জুনে মোৰ এটা নতুন ভিডিঅ'ত আপোনাক পুনৰ স্বাগতম জনালোঁ। আজিও ভিডিঅ'টো পাকঘৰৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ, যিহেতু পাকঘৰত কি বনাওঁ নবনাওঁ আজি আপোনালোকক দেখাম। আজি আমাৰ বিশেষ হিচাপে কি আছে আপোনালোকক মই দেখাই আছোঁ। এইফালে খাহী মাংস অলপ আনি থোৱা হৈছে, এইখিনিও আজি বনাম। দেখিছে ন, চালাডৰ কাৰণে আৰু শুকান চব্জিটো এটা লাগিব। কি বনাওঁ ভাবিছোঁ, যিহেতু মাংসৰ লগত তিতাকেৰেলা ভাল নালাগিব। এই বিন আলু ভাজিম আৰু এয়া বিলাহীও ঘৰৰ। এয়া দেখিছে ন, সকলোখিনি যোগাৰ কৰি লওঁ। এতিয়া হওক তেনেহ'লে লাগি যাওঁ। কেৰাহীখন গৰম হৈ গ'ল, সেইকাৰণে অলপ তেল দি লওঁ আৰু পোনপ্ৰথমে আলুখিনি ভাজি লওঁ। আপোনালোকক এটা কথাই কওঁ যে এইবোৰ ভিডিঅ' আকাৰে মই দিওঁ কেনেকুৱা, কিন্তু ৰেচিপিটো যে কেনেকুৱা হয় সেইটো নাজানো, আৰু কোনোবাই ফ'ল' কৰে নে নকৰোঁ সেইটো নাজানো। খালি মই কেনেকৈনো বনাওঁ সেইটোহে দিবলৈ আপোনালোকক মানে দেখাওঁ। আৰু যদি কিবা এড কৰিব লগা আছে সেইবোৰো ক'ব, কোনো কথা নাই, একো বেয়া নাপাওঁ। চিম্পুলকৈ বনাওঁ। কেৰাহীখন যিহেতু গৰম হৈ গ'ল, এতিয়া অকণমান মই তাত চেনি দি দিম। চেনিটো দিলে কালাৰটোও ভাল আহিব। আৰু এতিয়া ধুনীয়াকৈ যিকেইটা কাটি লৈছিলোঁ আলুকেইটা প্ৰথম ভাজি ল'ম। আলুকেইটা প্ৰথম ভাজি ল'ম। আলুখিনি যিহেতু ভজা হৈ গ'ল, এতিয়া মই এটা বাউলত আলুখিনি উঠাই ৰাখি দিম। এতিয়া দেখিছে সেই একে তেলতে মই 2টা শুকান জলকীয়া দিলোঁ আৰু তেজপাত 2 খিলামান দি দিছোঁ। এতিয়া মই ইয়াত এটা পিঁয়াজ কাটি লৈছিলোঁ, দি দিম। এতিয়া আপোনালোকে ভাবিছে চাগে এটা পিঁয়াজে দিলে, কিন্তু এইখিনি মই পেষ্ট আকাৰে দিলোঁ। এটা পিঁয়াজ এনেকৈ কাটি দিছোঁ। পেষ্ট আকাৰে দিলে ইয়াৰ গ্ৰেভিটো ধুনীয়া হয়। এয়া দেখিছে ন, অকণমান ব্ৰাউন কালাৰটো আহোঁতে এতিয়া মই এইখিনি পেষ্টখিনি দি দিম। এইটো মিক্সিত মাৰি দিছোঁ। পেষ্টখিনি দি দিম আৰু গেছটো অকণমান কমাই দিম, যিহেতু বেছি গেছ দিলে এইখিনি দেৰি যাব। এতিয়া অকণমান পিঁয়াজখিনি ভজা হৈ গৈছে যিহেতু, এতিয়া মই ইয়াত আদা নহৰু পেষ্টটো দি দিম। এয়া দেখিছে নহয়, আদা নহৰু পেষ্টটো ইয়াত দি দিছোঁ। এতিয়া প্ৰয়োজন অনুসৰি হালধি দিলোঁ, তাৰপিছত এইফালে সোৱাদ অনুসৰি নিমখ দিছোঁ, পৰিমাণটো কমাই কমাই দিছোঁ। আৰু এইফালে অলপ জিৰা গুড়ি আৰু এইফালে অলপ জালুকৰ গুড়ি দি দিলোঁ। এতিয়া ধুনীয়াকৈ লৰাই দিম। লৰাই অকণমান সময় সিজিবলৈ দিম। যিহেতু এইখিনি ভজা হৈ গ'ল, এতিয়া ইয়াত গোটেই মাংসখিনি এড কৰি দিম। ভালদৰে লৰাই দিম যাতে মছলাটো ধুনীয়াকৈ ইয়াৰ লগত মিহলি হৈ যায়। অলপ সময় ঢাকনখন দি অলপ টাইম সিজিবলৈ দিম। এইফালে ছোৱালীলৈ ৰেডি কৰি থৈছোঁ অকণমান মাংস, বিনছ দুডালমান, তাৰপাছত গাজৰ আৰু বিটৰুট দি দিছোঁ আৰু লগতে আলু। যিহেতু তাই এনে চব্জিবোৰ খাবলৈ মন নকৰে, সেইকাৰণে একেলগে এনেদৰে বনাই দিম। তাই জোলটো খালেও তাইৰ কাৰণে যথেষ্ট। যিহেতু দালি লাগিব, সেইফালে অকণমান দালিও বহাই দিওঁ ইয়াতে। মই এয়া সিজিবলৈ দিলোঁ নহয়, দেখিছে অকণমান লৰাই যোৱাৰ নিচিনা হৈছে। এতিয়া মই ইয়াতে যিকেইটুকুৰা আলু ভাজি থৈছিলোঁ সেই আলুখিনি ইয়াত দি দিম। দেখিছে নহয়, এতিয়ালৈকে কিন্তু মই মিট মছলা দিয়া নাই। মিট মছলাটো অকণমান দেৰিকৈ দিম। এইখিনি দি অলপ টাইম সিজিবলৈ দিয়াৰ পাছতে এয়া দেখিছে ন, মই এতিয়া মিট মছলাৰ পেকেটটো দি দিছোঁ। যিহেতু জিৰা চিৰাবোৰ চব ঘৰৰে ইউজ কৰিছোঁ, কিন্তু কেঁচা জলকীয়া 3টা কাটি থৈছিলোঁ, জলকীয়াকেইটাও এড কৰি দিলোঁ। এতিয়াও লৰাই মেলি এনেকৈ অকণমান সময় সিজিবলৈ দিম। যেনেকৈ খাহী মাংসত আপোনালোকে কিছুমানে বহুতে দৈ কিবা কিবি দি এনেদৰে একেবাৰে চিম্পুলকৈ বনাইছোঁ। একোৱে দিয়া নাই, আপোনালোকে দেখিছে নহয়, কিন্তু খাবলৈ খুবেই সোৱাদ হয়। মাংস প্ৰায় হ'লগৈ, এয়া দেখিছে নহয়। অকণমান পানী অকণমান এড কৰিম আৰু এইফালে দালিও হৈ গ'ল। আৰু অকণমান সময় সিজিবলৈ দিম, তাৰপিছত অকণমান পানী এড কৰিম। অকণমান মানে পানী অকণমান দিমেই, কাৰণ খাহী মাংসৰ অকণমান জোল হ'লে ভাল লাগে, কাৰণ জোলটোৱে মোৱাই সকলোৱে খায় ন। হৈ গৈছে, এয়া দেখিছে নহয়। এইফালে বিনছ আলু ভাজিছোঁ, এইফালে গৰম পানী কৰি আছোঁ। এতিয়া ইয়াত অলপ পানী দিম। এতিয়া অলপ পানী দি দিলোঁ। এয়া দেখিছে খাহী মাংসখিনি যিহেতু হৈ গ'ল, এতিয়া দেখিছে নহয়, এটা কুকাৰলৈ আনি এচামুচ গৰু ঘিউ দি দিলোঁ।
আৰু অকণমান গৰম মছলা দি দিম আৰু এতিয়া 2টা চিটি মাৰি দিম। আমাৰ আজি মাংস ৰেডি। খানা প্ৰায় ৰেডিয়ে হৈ গ'ল। এইফালে বিন আলু ভাজিলোঁ, এইফালে ছোৱালীৰ খানা বহাই থৈছোঁ মানে চব্জি, এইফালে ভাত আৰু এইফালে মাংস ৰেডি হৈ গ'ল। এতিয়া ফাইনেল লুকটো লগতে খাম। কেনেকৈ ব্যস্ত কৰিছোঁ এজন দেখা। এইয়া কি মহাদেৱ চাইছানে? এয়া মহাদেৱ লগাই ব্যস্ত কৰি ৰাখিছোঁ। ছোৱালীক গা চা ধুৱাই মেলি দুপৰীয়াৰ থালিখনো ৰেডি কৰিলোঁ। দেখিছে নহয়, অকণমান ষ্টাইলতে সজাই দিছোঁ আৰু এয়া দেখিছে নহয়, আজি মাংস এয়াই আৰু বেলেগ যোগাৰ একো নাই। এইজনী ভণ্টিজনী আহিছিলে, সি পোৱালি দুটা খেলি আছে আৰু আমাৰ এইফালে বৌক দেখা দিওঁ। বৌ চাই দিয়ক আকৌ, ৰ'ব কেমেৰা। এয়া সন্ধিয়াৰ দৃশ্য। এয়া দেখিছে ন, ভণ্টিজনী আহিলে, ইয়াৰ লগতে বৌ, খুব মৰমৰ বৌ দেই বৌজনী। আৰু সিহঁতৰ লগতে চাহ তাহ খালোঁ। গতিকে আজিলৈ আহিছোঁ তেনেহ'লে, ভিডিঅ'টো ইমানেই, বাই।